হে দোস্ত, বহুত ভাল লাগে যেতিয়া আমাৰ আগেদি এটা আপি পাৰ হৈ যায় আৰু 4-5টা লগ বহি থাকিলে আপিটোই যেতিয়া আমাৰ ফালে চাই এনেকুৱা লাগে তাই মোকে চাইছি আৰু লগৰকেইটা কয় মোকে চাইছি আৰু কথা এটা কি জানান নাই, আপিগিলাখান দেখলি ফটো মাৰিব ইচ্ছা যায় আৰু লগৰকেইটাক দেখাব ইচ্ছা যায়। এই নাচাই কিয়া, কিমান দামী কেমেৰা কিনি তাৰ পিছতো কোনো আপিয়ে মোৰ লগত ফটো তুলিব নাহে। ইমানে মই দেখাত বেয়া নে আপিগিলাৰ এটিটিউড বেছি। মই আপি পতাবৰ কাৰণে কিমান কি কৰিছোঁ, কেইটা কবিৰাজৰ ওচৰত গৈছোঁ, কিমান তাবিজ লৈছোঁ, মোৰ মানে নিজৰে লাজ লাগে দেচোন। সঁচা কথা যিটো সেইটোৱে আৰু লোকেও কৰে না মোৰ দৰে। মই এই সেইখন চেয়াৰত বহি পেলাই মই ভাবি থাকোঁ যে ময়ে একলাই এনেকুৱা নে কি নে আৰু মোৰ লগত আৰু কোনোবা আছে এনেকুৱা মোৰ দৰে মানে কবিৰাজৰ ওচৰত যোৱা, তাবিজ লোৱা, আপিৰ লগত ফটো উঠিব বিচৰা। মই একলাই নে আপোনালোকে কৈছোন, মানে মোৰ জানিব ইচ্ছা গৈছি আপোনালোকৰ যায় নে নাযায় যে ছোৱালীৰ লগত ফটো উঠিব কাৰণে। আপোনালোকেও কিনছা নে কিন এনেকুৱা মোৰ দৰে কেমেৰা? যদি কিনা নাই কিনি লওক আৰু আহক আমি একেলগে আপিৰ লগত ফটো উঠিব যাওঁ। ডুবাইত যাম এইবাৰ জাহাজত উঠি, তাতে একেলগে আপি চাম। মই যাওঁতে এইবাৰ চাই আছোঁ তাতে ধুনীয়া ধুনীয়া আপি আছে, মোৰ লগত চেলফি তুলিব হৈছিল। মোৰ লগত আহক আপোনালোকে একেলগে যাওঁ। এই চাওক এইখন কিতাপ মই ডুবাই যাওঁতে কিনিছিলোঁ। ইয়াতে বহুত ছোৱালীৰ পতাৰ কথা লেখা আছে, কি কৰিলি ছোৱালী পতপুৱাতে লেখা আছে আৰু ডুবাইৰ আপিৰ নাম্বাৰো লেখা আছে। আপোনালোকে আনক, ছোৱালীক হোৱাটছআপ কৰক আৰু ফোনতো কথা পাতিব পাৰিব। আৰু এটা কথা আপোনালোকক হাত জোৰ কৰি কৈছোঁ, সেই নাম্বাৰত যেতিয়া ফোন কৰিব মোৰ নাম নক'ব, কাৰণ তাতে দুটা ছোৱালীৰ লগত মোৰ বহুত ডাঙৰ লাফৰা হৈ গৈছে। মই কিবা এটা সুধিছিলোঁ, সোধোতে মোক মাৰিব খেদিছে, সেইকাৰণে মই ডুবাইৰ পৰা আহিব লগা হ'ল। নহ'লে মই আৰু কিমান ছোৱালী পতালোঁ আৰু আপোনালোকৰ কাৰণেও 2-এটাকে আনি দিলোঁ আপোনালোকে একেলগে দুটাৰ লগত কথা নাপাতিব দেই, নহ'লে লাহে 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 হাপা কাৰণে চত দিব। গম পাবি, মোৰতো বেলেগ, মই দুটাৰ লগতো কথা পাতিব পাৰোঁ, কাৰণ মই এটা ইউটিউবাৰ। মোৰ দুটাৰ লগত কথা পতা কেপাচিটি আছে, আপোনালোকে নাপাতিব, আপোনালোকক হাত জোৰ কৰিছোঁ। যদি ভিডিঅ'টো ভাল লাগে লাইক এটা কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। কেইদিনমান পিছত বুম পাৰ্টি এটা দিম, আপোনালোককো মাতিম, খাব আহিব।